ওম নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আহোতে আমি অন্তিমটো গ্ৰহৰ দশা আৰু সেই গ্ৰহটোৰ অন্তৰ্দশা বাকীবিলাকৰ গ্ৰহৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম এই গ্ৰহটো হ'ল শুক্ৰ গ্ৰহ ইতিমধ্যে আমি সকলোবোৰ গ্ৰহৰ ওপৰত আমি কথা পাতিলোঁ এতিয়া শুক্ৰৰ ওপৰত আমি আলোচনা কৰিম যে শুক্ৰৰ মহাদশা কেনেকুৱা যাব জাতক বা জাতিকাৰ তাৰ ওপৰত আলোচনা কৰিম বাকি আহিবলগীয়া ভিডিঅ'বিলাক হ'ব শুক্ৰৰ দশাত শুক্ৰৰ অন্তৰ্দশা কেনে যাব শুক্ৰৰ দশাত সূৰ্যৰ অন্তৰ্দশা কেনে যাব আপ টু গোটেইকেইটা গ্ৰহই আমি আলোচনা কৰিম আহক তেনেহ'লে আজি আমি শুক্ৰ দশাৰ ওপৰত আলোচনা কৰিম কিন্তু তাৰ আগতে বন্ধুসকল যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় চাওক শুক্ৰৰ দশাত আমি কেনেকুৱা ধৰণৰ ৰিজাল্ট আশা কৰিম শুক্ৰ যদি তুংগী হয় ঠিক আছে মানে শুক্ৰ যদি উচ্চ ৰাশিত যদি থাকে মানে মীন ৰাশিত যদি শুক্ৰ থাকে শুক্ৰ যদি স্ব ৰাশিত যদি থাকে কেন্দ্ৰত থাকে কেন্দ্ৰ কি হ'ব 1 4 7 10 কেন্দ্ৰ ভাৱ বুলি কয় শুক্ৰ যদি কোণত থাকে 1 5 9 যদি থাকে আৰু শুক্ৰ যদি 11 হাউসত যদি থাকে ঠিক আছে আৰু পাপী গ্ৰহৰ দ্বাৰা যদি শুক্ৰৰ ওপৰত যদি কোনো ধৰণৰ দৃষ্টি নাথাকে তেনেহ'লে শুক্ৰৰ এই মহাদশা কালত জাতকে বহুত বেছি সন্মান লাভ কৰিব সক্ষম হ'ব চৰকাৰীভাৱে হওক বেচৰকাৰীভাৱে হওক ক্ষমতাশীল ব্যক্তিৰ পৰাও তেওঁ সন্মান লাভ হ'ব ক্ষমতাশীল ব্যক্তিৰ সান্নিধ্য লাভ হ'ব যথেষ্টখিনি শুভ ফল জাতকে লাভ কৰিবলৈ সক্ষম হ'ব আৰু খুব ভাল কাম সম্পাদনা কৰিবলৈ তেওঁ সুযোগ পাব সুখ বৃদ্ধি হ'ব সৌভাগ্য বৃদ্ধি হ'ব ভাল স্ত্ৰীৰ সংগ লাভ কৰিব ভাল স্ত্ৰী সংগ মানে ক'ব বিচাৰিছোঁ যে যিসকল জাতক জাতিকাৰ বিয়াৰ বয়স হৈছে তেওঁলোকে ভাল স্ত্ৰী পাব ঠিক আছে ঐশ্বৰ্য বাঢ়ি যাব তেওঁলোকৰ আৰু যথেষ্ট ক্ষেত্ৰত সব ফালৰ পৰাই জাতকে শুভ ফল পাব কাৰণ কিয় শুক্ৰৰ এটা নৈসৰ্গিক শুভ গ্ৰহ যদি পাপ প্ৰভাৱত যদি নাথাকে শুভ জাগাত যদি থাকে তেনেহ'লে শুক্ৰই সদায় জাতকক ভাল ৰিজাল্ট দিয়াৰ কাৰণে বাধ্য হৈ যাব সংগীত উৎসৱ আদি তেওঁৰ জীৱনৰ চাৰিওফালে ঘূৰি ফুৰিব তাৰ পৰা জাতকে যথেষ্টখিনি আনন্দ হৰ্ষ উল্লাহত এই শুক্ৰৰ মহাদশাটো পাৰ কৰিবলৈ সক্ষম হ'ব শুক্ৰ দেৱতা যদি মীন ৰাশিত যদি থাকে আৰু মীন ৰাশিত কি হয় শুক্ৰ দেৱতা উচ্চ হয় বা লগ্নৰ পৰা যদি শুক্ৰ দেৱতা 5th হাউসত যদি থাকে বা লগ্নৰ পৰা যদি শুক্ৰ দেৱতা যদি নৱম ঘৰত যদি থাকে আৰু শুভ গ্ৰহৰ যদি শুভ শুক্ৰৰ যদি দশা যদি চলি থাকে তেনেহ'লে তেনে সময়ত জাতকৰ বিবাহৰ যোগ খোল খাই যাব আৰু জাতকৰ বিয়া হোৱা সম্ভাৱনা বাঢ়ি যাব বিয়া হয় জাতকৰ উৎসৱ আদিত জাতকৰ চাৰিওফালে ঘূৰি ফুৰিব পুত্ৰৰ তেওঁৰ কল্যাণ হ'ব জাতক জাতিকাৰ নেতৃত্ব যাৰ শুক্ৰৰ মহাদশা চলি থাকে তেনে জাতক জাতিকাৰ নেতৃত্ব গ্ৰহণ কৰাৰ সেই শুক্ৰৰ মহাদশাত জাতকে নেতৃত্ব ল'বলৈ সক্ষম হ'ব আৰু শুক্ৰৰ এই মহাদশাত কালত কি হ'ব তেনে জাতকৰ সম্পত্তিৰ পৰিমাণ খুব বেছিকৈ বৃদ্ধি হৈ যাব আৰু যদি তেওঁ কিছু সম্পত্তি যদি তেওঁ হেৰাইছিল সেই সম্পত্তিও জাতকৰ পুনৰ উদ্ধাৰ হ'ব কোনোবাই যদি তেওঁৰ সম্পত্তিৰ ওপৰত জবৰদস্তি যদি কব্জা কৰি থৈ দিছিল এই মহাদশা পিৰিয়ডত জাতকে সেই সম্পত্তি উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব ঠিক আছে শুক্ৰ যদি 9th লৰ্ড আৰু 10th লৰ্ড মানে ধৰ্মৰ অধিপতি আৰু কৰ্মৰ অধিপতিৰ লগত যদি একেলগে লগ্নত থাকে ঠিক আছে বা 9th লৰ্ড 10th লৰ্ডৰ লগত যদি শুক্ৰ দেৱতা একেলগে 4th হাউসত যদি থাকে তেনেহ'লে শুক্ৰৰ মহাদশাটো মনত ৰাখিব যে খুব সুখেৰে পাৰ হ'ব জাতকৰ এই 20 বছৰ মহা সুখত যাব জাতকৰ ক্ষমতা বৃদ্ধি হ'ব জাতকে যিকোনো কামত ক্ষমতা বৃদ্ধি হ'ব আৰু পুণ্য কৰ্ম ঘৰৰ তেওঁৰ ঘৰত পুণ্য কৰ্ম চলিব জাতকৰ বন্ধু বৃদ্ধি হ'ব আৰু জাতকৰ যি কাম কৰে সকলো কামতে
জাতকে সাকসেস পাব আনকি কি হয় যে শুক্ৰ অন্তৰ্দশা পিৰিয়ডতো এনেকুৱা অৱস্থাত জাতকক খুব ভাল পজিটিভ ৰিজাল্ট দিয়ে আৰু মন ৰাখিব যে শুক্ৰ যদি জন্ম লগ্নৰ পৰা জন্ম লগ্ন কি পূৰ্ব জাতকৰ জন্ম সময়ত যেতিয়া পূৰ্ব ৰাশিত পূৰ্ব দিশত যিটো ৰাশি উদিত হ'ব সেইটো জন্ম লগ্ন আৰু লগ্নৰ পৰা যদি শুক্ৰ দেৱতা 6th হাউসত থাকে 8th হাউসত থাকে বা 12th হাউসত থাকে কিন্তু 12th হাউসত এটা কন্ডিশন এপ্লাই হ'ব যে 12th হাউসত যদি শুক্ৰ দেৱতা নিজৰ ৰাশিতে যদি থাকে বা মীন ৰাশিত যদি থাকে শুক্ৰ দেৱতা যেহেতু 12 নম্বৰ ঘৰৰ কাৰক হয় তাত জাতকে ভাল ৰিজাল্ট পাব বাকি কেইটা ৰাশিত অলপমান জাতকক কষ্ট দিব 12 নম্বৰ ঘৰত যদিও 12 নম্বৰ ঘৰত শুক্ৰ দেৱতা কাৰক গ্ৰহ হয় কিন্তু 6th হাউস আৰু 8th হাউসত জাতকে বা শুক্ৰ দেৱতা যদি নিজ অৱস্থাত যদি থাকে ঠিক আছে আৰু পাপী গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে পাপী গ্ৰহৰ যদি দৃষ্টি শুক্ৰৰ ওপৰত থাকে তেনেহলে মহাদশা পিৰিয়ডত কি হ'ব তেওঁৰ যিবিলাক নিজৰ ব্যক্তি আছে আত্মীয় স্বজন আছে আত্মীয় স্বজনে তেওঁক হিংসা কৰিব আৰু তেওঁৰ যিমানবোৰ বন্ধু আছে সেইবোৰ শত্ৰুৰ নিচিনা তেওঁক ট্ৰিট কৰিব বন্ধুৱে তেওঁক হিংসা কৰিব স্ত্ৰীৰ পৰা পুত্ৰৰ পৰা তেওঁ সদায় বেয়া ব্যৱহাৰ পাব স্ত্ৰীৰ পৰা পুত্ৰৰ পৰা তেওঁ ক্ষতিৰ সম্ভাৱনাও থাকে আৰু ঘৰুৱা জীৱ-জন্তু সেইখিনি সময়ত হানি হোৱা দেখা পোৱা যায় আৰু লগতে কি হয় যে তেনে জাতকৰ বন্ধুৰ একদম ক্লোজ ফ্ৰেণ্ডৰ মৃত্যুৰ বাতৰিও জাতকে পায় এটা বস্তু মনত ৰাখিব যে শুক্ৰ লগ্নৰ পৰা যদি 2nd হাউস আৰু 7th হাউসত যদি থাকে তেনেহলে শুক্ৰ যেহেতু এটা শুভ গ্ৰহ হয় ইয়াত শুক্ৰক মাৰকত্ব দুখ বেছিকে লাগে ঠিক আছে আৰু এই মাৰকত্ব দুখৰ কাৰণে জাতকৰ মহাদশা পিৰিয়ডত বিশেষভাৱে বহুত বেছি কষ্ট ভোগ কৰিবলগীয়া হয় আৰু এই শুক্ৰৰ মহাদশাত জাতকৰ মৃত্যু বিবেচনা কৰা দেখা যায় কাৰণ কিয় 2 নম্বৰ আৰু 7ম ঘৰটো যেটো অষ্টমটো অষ্টম থিয়ৰী মতে 2 নম্বৰটো মাৰক ঘৰ হ'ব অষ্টমটো দ্বাদশ থিয়ৰী মতে 7মটো মাৰক ঘৰ হয় এই 2 নম্বৰ আৰু 7ম ঘৰত যদি শুক্ৰ যদি থাকে শুক্ৰৰ মহাদশা যদি চলি থাকে তেনেহলে ইয়াৰ পৰা জাতকৰ মৃত্যু এই দশাত জাতকৰ মৃত্যু হোৱাও দেখা পোৱা যায় এই কাৰণে আপোনালোকে যেতিয়া এই দশা বিচাৰ কৰিব দশাত আগে চাই ল'ব যে গ্ৰহবোৰ কিমান কাৰক হৈ বহি আছে বা কিমান মাৰক হৈ বহি আছে তাতকৈ ইম্পৰ্টেন্ট কথা হ'ল কি যে গ্ৰহৰ বলাবল কিমান যদি শুক্ৰ কাৰক হৈ বহি আছে কিন্তু শুক্ৰৰ যদি বলহীন অৱস্থাত আছে তেনেহলে যিমান আমি ব্যাখ্যা কৰিলো সেই ৰিজাল্ট জাতকে 100% কেতিয়াও নাপায় আৰু যদি মাৰক গ্ৰহ যদি নিৰ্বলী হৈ আছে তেনেহলে জাতকৰ কাৰণে ভাল সেইকাৰণে শুক্ৰৰ বলাবল কিমান চাই ল'ব শুক্ৰৰ বলাবলৰ কাৰণে নৱাংশৰ স্থিতি চাব খৰবৰ্গ চাব সৎ বলত চাব খুৰক বৰ্গলৈকে চাব পাৰে হয়নাদি অৱস্থাত চাব কি অৱস্থাত আছে মুদিত অৱস্থাত আছে সুধিত অৱস্থাত আছে আগম অৱস্থাত আছে যৰ পৰা আমি চাব পাৰো যে ম্যাক্সিমাম পসিবিলিটি অফ মেজাৰিং দা পাৱাৰ অফ দা প্লেনেট এইবিলাক যদি আমি চাম তেতিয়াহে আমি একুৰেট ক'ব পাৰিম যে জাতকৰ অমুক দশাত শুক্ৰৰ মহাদশাত ভাল ৰিজাল্ট দিব নে বেয়া ৰিজাল্ট দিব অহা ভিডিঅ'ত আমি শুক্ৰৰ মহাদশাত শুক্ৰৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহলে লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব বন্ধুসকল আমি আৰ্যভট্ট ফাউণ্ডেশ্যন আসাম ব্ৰাঞ্চ নামে এটা এষ্ট্ৰলজি স্কুল আমি কৰিব গৈ আছো জানুৱাৰীৰ পৰা আপোনালোকে যদি এষ্ট্ৰলজি শিকাৰ কাৰণে ইচ্ছুক হয় তেনেহলে আপোনালোকে আমাৰ প্ৰতিষ্ঠানত যোগাযোগ কৰিব পাৰে আমি ফিজ তেনেই কম ৰাখিছো আমাৰ কথা হল যে এষ্ট্ৰলজি শিকি বুজি সমাজৰ কল্যাণৰ হকে কাম কৰক ধন্যবাদ